মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সবাই ভালে আছা, পঢ়া শুনাও ভালকৈ চলি আছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই আৰম্ভ কৰিব ওলাইছোঁ চেপ্টাৰ 5 বিজ্ঞানৰ মৌলৰ পৰ্যায়বৃত্ত শ্ৰেণী নিৰ্বাচন। আমি এই চেপ্টাৰটো আৰম্ভ কৰাৰ আগত কিছুমান বস্তু আমি অলপ দোহৰাব লাগিব, যে আমি নৱম শ্ৰেণীত পাই আহিছিলোঁ যে আমাৰ চাৰিওকাষৰ বস্তুবোৰ মৌল, যৌগ, মিশ্ৰণ হিচাপে পৃথক কৰা হৈছিল, বিজ্ঞানে পৃথক কৰিছিল। আৰু তাৰপিছত আমি ধাতু অধাতু চেপ্টাৰত পাইছোঁ যে মৌলবিলাকক কিছুমান ধাতু, অধাতু, ধাতু কল্প এইবিলাকত শ্ৰেণী নিৰ্বাচন কৰা হৈছে। বিজ্ঞানে সদায় বস্তুবিলাকক সহজ হিচাপে মানুহৰ সন্মুখত উপস্থাপন কৰিব বিচাৰিছে, যে সহজ হিচাপত কেনেকুৱা শ্ৰেণী নিৰ্বাচন কৰি আমাৰ পৰিৱেশৰ লগত বা আমাৰ সকলোৰে লগত মিলাব পাৰে, মানুহে সেইখিনি বস্তু বুজিব পাৰে, সেই হিচাপত বিজ্ঞানে সদায় উঠি পৰি লাগি আছে। এইটো এটা বিজ্ঞানৰ পুৰণা এটা নীতি যে আমি বস্তুখিনি সহজভাৱে উপস্থাপন কৰিব পাৰোঁ। এইটো চেপ্টাৰত আমি আজি আলোচনা কৰিম যে শ্ৰেণী বিভাজন, ক্লাছিফিকেশ্যন, মৌল যিবিলাক আমি পাইছোঁ সেই মৌলবিলাকক ধাতু, অধাতু, ধাতুকল্প হিচাপে পাইছোঁ, কিন্তু ইয়াত আৰু কি কৰা হৈছে, সময়ৰ লগত তাক আৰু শ্ৰেণী নিৰ্বাচন কৰা হৈছে আৰু তাক ছিষ্টেমেটিক ৱাইজ আমি বুজিবৰ কাৰণে তাক ছেট আপ কৰা হৈছে। এতিয়া আহিছে যে প্ৰথম যেতিয়া মৌলবিলাক আৱিষ্কাৰ কৰা হৈছিল, মানে 1800 শতিকাত যেতিয়া মৌল আৱিষ্কাৰ হৈছিল, তেতিয়া মাত্ৰ 30টামান মৌল আৱিষ্কাৰ হৈছিল। আৰু সেই সময়ৰ সেই 30টামান মৌল, প্ৰতিটো মৌলৰ এটা নিৰ্দিষ্ট ধৰ্ম, এটা ভৌতিক ধৰ্ম, ৰাসায়নিক ধৰ্ম, এনেকুৱা কিছুমান বৈশিষ্ট্য আছিল। আৰু দেখা গৈছিল যে যদি এই মৌলবিলাকৰ প্ৰতিটো মৌলৰ আমি যদি মৌলৰ যদি আমি বৈশিষ্ট্য, ধৰ্ম, ৰাসায়নিক ধৰ্ম যদি শিকিব যাওঁ, তেতিয়াহ'লে বহু ডাঙৰ বেছি হৈ যাব, এটা সমস্যা হৈ যাব, গতিকে এটা অসুবিধাৰ সন্মুখীন হয়। আৰু তেতিয়া সেই বিজ্ঞানীসকলে বিচাৰিছিল সেইটো যে কেনেবাকৈ যদি এই মৌলবিলাকক সিহঁতৰ ধৰ্ম অনুযায়ী বা একেধৰণৰ মৌলবিলাকৰ বৈশিষ্ট্য অনুযায়ী সিহঁতক যদি আমি গ্ৰুপ হিচাপত বনাই ল'ব পাৰোঁ, তেতিয়া আমি তাক শিকোঁতে সহজ হ'ব আৰু বুজি পাওঁতে সহজ হ'ব। এটা চিম্পল উদাহৰণ লওঁ আমি, তোমালোকে চাবা, যেতিয়া আমি এখন ফাৰ্মাচীত যাওঁ আৰু যেতিয়া এটা ঔষধ কওঁ, তেতিয়া ফাৰ্মাচীয়ে আমাক ঔষধটো তাৰ আলমাৰীৰ পৰা দিয়ে, ইমান ঔষধৰ মাজৰ পৰা সেই ঔষধটো ওলাই ল'ব পাৰে। ইয়াৰ অৰ্থ হ'ল সেই ঔষধটো ধোওঁতে এটা নিৰ্দিষ্ট ছিষ্টেমত থোৱা আছিল, কাৰণে আমি সেই ঔষধটো কোৱাৰ লগে লগে দি দিছে। বা কেতিয়াবা তোমালোকে দেখিবা যে সিহঁতৰ কিছুমান ঔষধৰ এলফাবেট অনুযায়ী, অৰ্থাৎ দেখা বক্সবিলাকত যেতিয়া ঔষধ ৰখা হয়, তেতিয়াহ'লে বক্সৰ ওপৰত লিখা থাকে এম, তাৰমানে তুমি যি ঔষধ ক'বা এম এলফাবেটেৰে আৰম্ভ হোৱা সকলো ঔষধ এই বক্সৰ ভিতৰত থাকিব, এন এলফাবেটেৰে আৰম্ভ হোৱা সকলো ঔষধ এই বক্সৰ ভিতৰত থাকিব, তেতিয়া সিহঁতে ঔষধটো ওলাওঁতে সুবিধা হয়। ঠিক তেনেকুৱা দোকান এখনত আমি যাওঁ, তেতিয়াহ'লে আলমাৰীৰ বাকচবিলাকত আমি দেখা পাওঁ ইয়াতে আমাৰ কচমেটিক আছে, ইয়াতে আমাৰ চাবোন আছে, ইয়াতে আমাৰ চাৰ্ফ আছে, এনেকুৱা বেলেগ বেলেগ বস্তু। শ্বপিং মলত যেতিয়া যাওঁ, ফাৰ্ষ্ট ফ্ল'ৰ সৰু সৰু ল'ৰা ছোৱালীৰ কাপোৰ, মিডিল ফ্ল'ৰত আছে জেন্সৰ কাপোৰ, তাৰপিছত চাইজ লিখা আছে, সকলো ছিষ্টেমেটিক ৱাইজ থোৱা আছে, কাৰণে আমি গৈ সেই বস্তুখিনি বিচাৰি ওলাই আমাৰ চইজ মতে এইখিনি ল'ব পাৰোঁ, কাৰণ প্ৰথমে সেইখিনি ছিষ্টেম ৱাইজ ৰখা হৈছে। ঠিক তেনেকুৱা এই মৌলবিলাক শ্ৰেণী নিৰ্বাচন কৰোঁতেও বিজ্ঞানীসকলে তেনেকুৱা বিচাৰিছে যে কেনেকৈ আমি সেই মৌলবিলাকক শ্ৰেণী নিৰ্বাচন কৰিব পাৰোঁ, কেনেকৈ সিহঁতক ছেট আপ কৰিব পাৰোঁ যাতে সহজে বুজি পোৱা যায় বা তাক উলিয়াব পৰা যায়। আৰু তেতিয়া সেই 30টা মৌল যেতিয়া আৱিষ্কাৰ হৈছিল, তেতিয়া প্ৰথম যিজন বিজ্ঞানী যিজনে এই কথা চিন্তা কৰিছিল আৰু শ্ৰেণী নিৰ্বাচন কৰা সিদ্ধান্তটো লৈছিল বা কৰিছিল, সেই বিজ্ঞানীজনৰ নাম হৈছে ডবাৰেইনাৰ, জহান উলফগেং ডবাৰেইনাৰ। এই বিজ্ঞানীজনৰ নামটো শ্বৰ্ট ফৰ্মত এইটো খালি কয় ডবাৰেইনাৰ বুলি কয়, তোমালোকে কিতাপত আছে, সেইজন হ'ল ডবাৰেইনাৰ। ডবাৰেইনাৰ সেই বিজ্ঞানীজনে প্ৰথমে সেই শ্ৰেণী নিৰ্বাচনৰ কথাটো ভাবিছিল আৰু তেওঁ শ্ৰেণী নিৰ্বাচন কৰোঁতে এনেকুৱা এটা ছিষ্টেম, এনেকুৱা এটা নীতি লৈছিল যে সেই নীতিৰ আধাৰত তেওঁ এই শ্ৰেণী নিৰ্বাচন কৰিব মৌলৰ। তে নীতিটো কেনেকুৱা আছিল যে তেওঁ কিছুমান ঘোট বনাইছিল, 3টা মৌলৰ এটা ঘোট বনাইছিল, এনেকুৱা 3টা মৌলৰ এটা ঘোট বনাইছিল, 1, 2, 3 এনেকুৱা 3টা মৌল, ইয়াত এটা মৌল, ইয়াত এটা মৌল, ইয়াত। আৰু এই 3টা মৌলৰ যিটো ঘোট তেওঁ চিনাক্ত কৰিছিল বা নিজে তেওঁ বনাইছিল, সেই 3টা মৌলৰ ঘোটক তেওঁ নাম দিছিল ট্ৰায়াড, ট্ৰায়াড নাম দিছিল, ট্ৰায়াড বা ত্ৰিক, তেওঁ নাম দিছিল ট্ৰায়াড বা ত্ৰিক, অৰ্থাৎ 3টা মৌলৰ এটা গোট নাম দিছিল তেওঁ ট্ৰায়াড বা ত্ৰিক। আৰু তেওঁৰ সেই এইটো এই ট্ৰায়াডটো বনাওঁতে নিশ্চয় এটা নীতি আছে, সেই নীতিটো আছিল তেওঁ এনেকুৱা, ধৰক যে ধৰা ইয়াত মই 3টা মৌল এক্সাম্পল দিছোঁ, মই তোমালোকক মেইন কুৱেশ্যনত লৈ আহিম, এ বি চি তেওঁ এনেকুৱা 3টা মৌল ইয়াত বহাইছে, এনেই মন গৈছে বহাই দিছে তেনেকুৱা নহয়, তেওঁ এই মৌল 3টা ইয়াত বহাওঁতে সিহঁতৰ পাৰমাণৱিক বৰৰ বৰ্ধিত ক্ৰমত বহাইছিল, অৰ্থাৎ এ মৌল এতকৈ বিৰ পাৰমাণৱিক বৰ বেছি, বিতকৈ চিৰ পাৰমাণৱিক বৰ বেছি, অৰ্থাৎ সৰুৰ পৰা
डावन हिसाब इतना बढ़ाई वर्धित क्रम एक पारमाणविक बर बेसि इतक पारमाणविक बर बेसि एक नम्बर टू पॉइंट हल बहुवार पीछे एने सिस्टेम मौलखि राखी प्रथम और तृतीय मौल तो जो आम पारमाणविक बरर जुगफल कर पारमाणविक बर जुग कर गड़ मान ऊलाओ तो प्रथम और तृतीय मौल तो पारमाणविक बरर गड़ मान मजर मौल तो प्राय समान तुम लोग मन दिबा कि कैसो जो प्रथम और तृतीय मौल तो पारमाणविक बरर गड़ मान मजर मौल तो सहित प्राय समान अर्थात ये मजर मौल तो बी और तार प्रथम और तृतीय मान ए प्लस सी डिवाइडेड बाय टू और यार मानर यार मान प्राय समान प्राय यू प्राय सी नमानो है के प्राय एक बार ऊर जाएगो प्राय समान यू हल नीति जो तीन मौलते बनाई एने मौलबाक वर्धित क्रम सजाई मौल प्रथम और तृतीय मौल तो जी गड़ मान आसे पारमाणविक बरर गड़ मान सीट द्वितीय मौल तो सहित प्राय समान यूर तो ट्राएड बनवा नीति तो परीक्षा आए डबारेन ट्राएड माने कि डबारेन ट्राएड माने हल तीन मौल गुट और ट्राएड तो बुलिले कि बुझा ट्राएड तो कौन तो नीतिर आधार बनवा नीति जो पारमाणविक मौलबाक सीतर पारमाणविक बरर वर्धित क्रम सजा और प्रथम और तृतीय मौल तो पारमाणविक बरर गड़ मान मजर मौल तो सहित प्राय समान एतिया तो कने घुट बनाई आम एग्जाम्पल लो तो घुट बिलाक तो एटा घुट एने चुआ मैं देखा दीसूँ तुम लोग तो एटा घुट आ लिथियम सोडियम कैल्शियम यू तो एटा घुट आ एल आई सोडियम और पटाशियम तो एटा गुट आ लिथियम सोडियम और पटाशियम यूर गुट एम सचाके चाउसन मिले निकी जो प्रथम और तृतीय तो गड़र पारमाणविक बरर गड़ मान मजर तो सहित मिले निकी समान निकी प्राय समान निकी ने समान आम चाँव तीन पारमाणविक बर लिखो प्रथम चुना लिथियम पारमाणविक बर थ्री पॉइंट वन लिथियम पारमाणविक बर थ्री पॉइंट सरी सिक्स पॉइंट नाइन लिथियम पारमाणविक बर सिक्स पॉइंट नाइन तार पिछत सोडियम पारमाणविक ट्वेंटी थ्री और पटाशियम पारमाणविक बर थार्टी नाइन पॉइंट वन यू चुना लिथियम पारमाणविक बर सिक्स पॉइंट नाइन आम जानू पारमाणविक बर एक यू एक यू दी बुझा है यू दीसूँ यू हल लिथियम यू हल सोडियम यू हल पटाशियम एतिया आम चाउसन लिथियम और सोडियम गड़ पारमाणविक बरर गड़ मान लो सोडियम मिले निकी आम चाँव चुना एम लिथियम और सोडियम पारमाणविक दूटार आम गड़ मान लैस गड़ मान तुम लोग जाना सिक्स पॉइंट नाइन प्लास कि थार्टी नाइन पॉइंट वन इतना गड़ मान लैस गड़ मान गड़ मान डिवाइडेड बाय किमान टू एतिया चुआ इत हम नये एक दस शून्य दशमिक छः और नये पंद्रह पाँच एक छते छी एक चार फोर्टी सिक्स पॉइंट जीरो डिवाइडेड बाय टू जीरो थकिले आम काटि जीरो दरकार ना टू दी जो काटो दु दुगुण चार दु तीनगुण छा चुआ ट्वेंटी थ्री यू ऊल्से एक्टा ट्वेंटी थ्री यू मानने कार इकुअल सोडियम पारमाणविक बर इतना देखा पासा दूटा लिथियम और सोडियम पारमाणविक बरर गड़ मान लिथियम और पटाशियम पारमाणविक बरर गड़ मान सोडियम मानर समान आम डबारेनर ट्रायड एने डबारेनार ट्रायड ऊल्सी मात्र तीन तो त्रिशा मौल भर मात्र तीन टाइम ट्रायड ऊल सक्षम जदिव तो ट्रायड ऊल्सी कि मात्र तीन टाइम ट्रायड ऊल सक्षम सीटे इतना तो प्रश्न आए जो डबारेनार ट्रायडर सीमता कि लिमिटेशन कि असुविधा कि डबारेनारे मात्र समय आविष्कृत हुआ मौलबाक भर मात्र तीन टाइम ट्रायड उलियबले सक्षम एक् मुठ एश चौध मौल आविष्कार आम कितबत कि एश चौधा लैक दी किंतु सही समय मात्र त्रिशा मौल आविष्कार और सही त्रिशार भर डबारेनारे मात्र तीन ट्रायड उलियबले सक्षम एटा लिथियम सोडियम पटाशियम और एक ट्रायड तुम लोग कितबतो आज चाहिए लबा तथा मैं इतना लिखा दीसूँ और एक ट्रायड कैल्शियम स्ट्रोंगियम और बेरियम इतना चुना कैल्शियम स्ट्रोंगियम एस आर और बेरियम यू हल और एक ट्रायड तार पास और एक ट्रायड ट्रायड क्लोरीन ब्रोमीन और आयोडीन क्लोरीन ब्रोमीन और आयोडीन ये तीन ट्रायड डबारेनारे उलियाई और मात्र ये तीन ट्रायड उलियाई एतिया
প্রশ্ন ইয়াত দুটা আহিব পারে। প্রথম প্রশ্নটো হল ডবাৰেইনৰ ট্ৰায়াড কি, ওয়ান মার্কৰ কোয়েশ্চন। তেতিয়া আমি কব পাৰিম যে ডবাৰেইনৰে মৌলবিলাকক তিনিটা মৌলক একেলগে মিলাই এটা গ্রুপ চিনাক্ত কৰিছিল, এইবিলাকক ডবাৰেইনৰ ট্ৰায়াড বোলে। ডবাৰেইনৰ ট্ৰায়াডৰ নীতিটো কি আছিল, যে ডবাৰেইনৰ ট্ৰায়াড এটা মৌলসমূহক এনেদৰে সজোৱা হৈছিল সিহঁতৰ পাৰমাণৱিক বৰৰ বৰ্ধিত ক্ৰমত, যাতে প্ৰথম আৰু তৃতীয় মৌলটোৰ পাৰমাণৱিক বৰৰ গড় মান মাজৰ মৌলটোৰ প্ৰায় সমান। এইটো হল ডবাৰেইনৰ ট্ৰায়াডৰ নীতি। আৰু ডবাৰেইনৰ ট্ৰায়াডৰ সীমাবদ্ধতা কি, যে ডবাৰেইনৰে সেই সময়ত আৱিষ্কৃত হোৱা মৌলবোৰৰ ভিতৰত মাত্ৰ তিনিটাহে ট্ৰায়াড চিনাক্ত কৰিছিল, এই তিনিটা ট্ৰায়াডটো চিনাক্ত কৰিছিল। এইখিনি হল ডবাৰেইনৰ টপিক। ইয়াৰ পৰা এটা কুৱেশ্যন 100% গেৰাণ্টি এক্সামত থাকে। মনোমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি তোমালোকে বুজি পাইছা, তোমালোকে বুজাৰ চেষ্টা কৰিবা, ডেফিনেশ্যন অট'মেটিক আহি যাব। ইয়াৰ পিছত আমি আৰু এজন বিজ্ঞানী যাক কোৱা হয় নিউলেণ্ডছ, নিউলেণ্ডছৰ অষ্টক্ষুদ্ৰ আমি নেক্সট ক্লাছত আলোচনা কৰিম। ধন্যবাদ, আশা কৰোঁ তোমালোকে বুজি পাইছা। কিবা যদি অসুবিধা পোৱা মোক মেছেজ কৰিবা, কল কৰিবা, কোনো অসুবিধা নাই, মই আকৌ ভালকৈ বুজাই দিম। ধন্যবাদ।